नगाव जिला सदर 22 किलोमीटर निलगत ढीन समष्टिर अंतर्गत और रूपहीहाट समष्टिर जुरियार काखते अवस्थित दुखन सत्र एखन श्री श्री श्रवणी सत्र और आनखन श्री श्री बाली भूई बर एलेंगी सत्र श्री श्री श्रवणी सत्र प्रतिष्ठा হৈছিল 1718ত আৰু শ্ৰী শ্ৰী বৰভূই বৰ এলেংগী সত্ৰ প্ৰতিষ্ঠা হৈছিল 1795 খ্ৰীষ্টাব্দত শ্ৰবণী সত্ৰৰ সত্ৰাধিকাৰ ৰূপে আছে দেৱকান্ত মহন্তদেৱ আৰু বালিভূই বৰ এলেংগী সত্ৰৰ সত্ৰাধিকাৰ হিচাপে প্ৰথমে বাসুদেৱ গোস্বামী আছিল যদিও তেখেতৰ অসুস্থতাৰ পাছত সত্ৰৰ দায়িত্ব লয় তৰুণ চন্দ্ৰ গোস্বামীদেৱে এক বিচাৰ্যৰ বিষয় যে বালিভূই বৰ এলেংগী সত্ৰৰ কাষতে তেওঁলোকৰে এটা পৰিয়ালৰ মাটি ভাড়া লৈ লৈ আজমল কলেজ অফ আৰ্টছ দগাঁও নামৰ এখন কলেজ স্থাপন হয় 2010 চনত বিদ্যা মন্দিৰ স্থাপন হোৱাৰ বাবে একো ওজৰ আপত্তি কৰা নাছিল সত্ৰাধিকাৰীয়ে লাহে লাহে উক্ত সত্ৰৰ মাটিখিনিত উচ্চ দাম দি মাটিখিনি এজন অনাঅসমীয়া লোকে ক্ৰয় কৰি লৈ এই লৈ জাঙুৰ খাই পৰে সত্ৰাধিকাৰী তৰুণ চন্দ্ৰ গোস্বামীদেৱ তেখেতে লগে লগে ঢীন চক্ৰ বিষয়ক তাৰ প্ৰতিবাদ জনায় চৰকাৰৰ নিৰ্দেশৰ পাছতো কিদৰে সত্ৰৰ মাটি বিক্ৰী হ'ল তাক লৈ নগাঁও জিলাৰ উপায়ুক্তকো অৱগত কৰাৰ লগতে নামজাৰি নাকচ কৰি দিয়ে যদিও দলিল সেই অনাঅসমীয়া লোকৰ নামতে থাকে বৰ্তমান সেই লোকজনে মাটিখিনি পৰিয়ালটিৰ পৰা মালিকীস্বত্ব হস্তান্তৰ কৰি লৈছে গতিকে সত্ৰাধিকাৰ গোস্বামীদেৱে সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনাইছে যাতে উক্ত মাটিখিনিৰ কিবা এটা সুব্যৱস্থা কৰি দিয়ে যাতে সত্ৰ মাটি বেলেগৰ হাতলৈ যাব নোৱাৰে সত্ৰৰ হাততে থাকে নগাঁৱৰ পৰা নিতুল দাসৰ ৰিপৰ্ট পাটকাই টিভি যেনেকুৱা বিদ্যা মন্দিৰ তেনেকুৱা পবিত্ৰ অনুষ্ঠান সেই পবিত্ৰ অনুষ্ঠানত আমাৰ আপত্তি নাই আমি যিখিনি কৰাব সহায় কৰি কৰা দিছোঁ এইবুলি কৈ থাকিলোঁ কিন্তু তাৰ পাছতে দেখা পালোঁ যে সেই মাটিখিনি সিহঁতে দিগ মাৰি বুজি লয় আমাৰ সত্ৰত সত্ৰৰ মাটিও গৈছিলে সত্ৰৰ একেখন পতাকা এটা আছিলে সত্ৰৰ মাটিও ধৰি সিহঁতৰ মাটিৰ লগতে বেছিছিল সত্ৰৰ কিমান মাটি আছে ইয়াতে কিমান সত্ৰৰ আছিলে 4 কঠা মাটি আছিলে চাৰি কথা ধৰিলে ইয়াতে বেছি দিয়ে সত্ৰ চাৰিখন 4 কথা পৰিছে সিহঁতৰ লগত সেইটো বেছি দিয়ে বেছি যাতে আমি ক'ব পাৰোঁ চৰকাৰৰ ওচৰত পাতিলোঁ SDC লগত কথা পাতিলে SDC সেইটো হয় যদি হৈছে মণ্ডলক মাতিলে পৰিৱেশ কৰিবলৈ আপোনালোকে হেৰি কৰক আপত্তি এটা দিয়ক আমি সেইটো নাম দায়িত্ব কৰিম সেইমতে আমি আপত্তি দিলোঁ ৰাইজৰ আপত্তি দিয়া হ'ল ৰাইজৰ আগ্ৰহভাৱে এনেকৈ দিয়া হৈছে যে আগলৈ ভৱিষ্যতলৈ উঠিছে এই গাঁওখনৰ মাজত গাঁওখনৰ ভিতৰৰ মাটি যাতে অনাঅসমীয়া বেচিবৰ কাৰণে চৰকাৰে অনুমতি নিদিয়ে যেন আৰু এইটো সম্পূৰ্ণ নাকচ হ'ব লাগে নামজাৰি নাকচ হ'লে দলিল নাকচ হ'ব লাগে গতিকে দলিল নামজাৰিটো নাকচ হ'ল কিন্তু দলিলটো নাকচ হোৱা নাই এতিয়া জানিব পাৰিছোঁ কিন্তু পৰম্পৰ লোকে যে পাৱাৰক এটৰ্নি দিছে বুলি পাইছোঁ তেওঁলোকে আমি আপোনালোকৰ যোগেদি চৰকাৰলৈ এটা অনুৰোধ জনাইছোঁ যে এইটো কোনো পধ্যেই যাতে অনাঅসমীয়া হাতলৈ মাটিখিনি যাতে নাযায় এইটো কাৰণে চৰকাৰে অলপমান চকু ৰাখিব লাগিব আৰু নহ'লে আমাৰ এই ধৰ্মীয় অনুষ্ঠানো লগতে গাঁওখনো ভৱিষ্যত সংকট অৱস্থা চৰকাৰলৈ আমি এই হেৰিয়াৰ যোগেদি আমি হেৰি জনাইছোঁ আপত্তি জনাইছোঁ